Guys, my name is Video. Swagram Janalu. Today video of Ophobia by Star Koi. Today I am going to Tengakhat. Apna logo dekhare kin bolok. If like kini ahiya sa logo kini sailo. Napun jagat kui na ji. Hi dosto. Ki Tengakhat goi thao. Tengakhat ba Apna logo hampuno ki dekhare kin bolok. I am going to India. Mu subscribe kita bohiya sa sabre. Oh mal ke sailo kawe ba dekhi ni babu. If like mu subscribe kita sabre. Hey, big fan, go with the camera. Yeah, check it, guys. Big fan, go. Hey, yeah, big fan, go. Mandu can have famous digger. And again, more on the rock. I don't know. We move Hungal and will subscribe to 10k with you. 10k with you. Go up and load the carriage. Amitya, pipe along, follow me. Where is the army? I'm going to go to the head. I'm going to go to the Saskava. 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 I'm Media, Tengha Tan Pongi, our love to say. Hello, they had a game. I'm here, final. I'm here, I'm here. I'm going to go to the house. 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 I did call Moo YouTube channel at Kibara Koba. Jolly 10k subscribe Kuidok soon. Abner subscribe no Koyo, Ungala Kuidok. As my Kinda Kotara Kosu, Zune Zune, Pundhoga story in her ride Jabo, Head Nakano, Sota Baza, Tangara Rahidabo, I mean Tangara, Dak Tangara Rahibo, Tinali Rahidabo Dak. আমি তেহাৰবা সতাবজাবা ছাই সতাবজাবা ৰাইটটো কইম আপোনালোক দেখাই দেখিম হেনাখন ভিডিও পাব 15 আগষ্টৰ দিনাখন জুনে জুনে তো আমি যাম এগৰা যাব আমি যাম এবলে জুনে জুনে ৰাইট যাম কৈছে সতাবজা আহি যাব টেঙাখন 15 আগষ্টৰ দিনাখন
Right to jam hole, I mean, Bobby will jam right to. I meet a Kongia Pilagos of a lot. That goes to play. Hey, Bolly! Hey, can you go? Oh, Balin, we are. Sitting there for any game, Matty, you go. I mean, goes to play. I mean, you hear with your Kongia Pilgon Palovi. এখন কোন ইয়াত বল খেলে আজি নাই খেলা নাই খেলা আমি এতিয়া গৈছো বল আপোনালোক দেখাই দেখিম আমি এতিয়া হাতি এই হেই মুঠাই গিনা পামগে বল যেটো আমি এতিয়া মুঠাই গিনা পালো আমি মুঠাই পাই যাম হে দলংখন যাম বল আপোনালোক দেখাইছো মুঠাই পাই যাম আমি গৈছো এফলে আমি আচ্ছা ঘুই দিম এটা আমি এতিয়া দলংখন পামগে চাই থাকো আপোনালোকে গৈছো ল'ৰাটো নাহিলে আমি মন্দিৰ তামুলি লোকেশ্বৰ আৰু মই আহিছোঁ বলক যিহেতু আমি দলংখন পালোহি এইখন এইখন চক এইখন এইফালে এখন ইৰুবাৰ আহিছে ইৰুবা চিনি নাপা আমি এতিয়া পালোহি এইফালে চক আমি গৈছোঁ এইফালে এইফালে ইয়াত জাল পাতি আছে ঐ ৰ এইফালে অলপ গৈছে না এইফালে হে আমি এতিয়া ঘূৰি যাওঁ বলক জঁপিয়াই দিম যিহেতু আমি এতিয়া দলঙৰ পৰা যাওঁগৈ সেই লগৰকেইটা নাহিলেতো সেই আগত গ'লগৈ আমি এতিয়া গৈছোঁ বোলো আমি দেখাইছোঁ আমি এতিয়া সৌফালে আগৰফালে যামগৈ আগৰফালে পৰা ঘৰ যাম আপোনালোকক দেখাইছোঁ বোলো সেইফালৰ পৰা গৈছোঁ মুঠাই কিনাই কিনাই বোলো আপোনালোকক দেখাইছোঁ আমি এতিয়া গৈছোঁ এতিয়া চাবি দেই ছাবস্ক্রাইবার লগ পাম এইফালে ছাবস্ক্রাইবার এই ষ্টাণ্ট দেখা কওঁ এই দেখা আমি যাওঁগৈ দেখা এটা দেখা দিয়া এই ষ্টাণ্ট দেখাব আপোনালোকে চাই থাকক একবাৰ দাঙি দে এই দাঙিছে চব এম এক্স ছাবস্ক্রাইবার চব এই চব কম নহয় আৰু মাৰিলে নাপায় চেকাখন চেণ্ট পৰিলে এইফালে আৰু এটা দেখাব চাই থাকক ডাং ডাং আৰু বিদেশ চাগান চেন পয়া জানে নাই সেইকাৰণে নাপোৱা ইয়াৰ চাগান চেন পৰে যে নহ'লে বহুত দূৰ লৈ যায় সেইকাৰণে এই চেন পৰা দেখি নাপোৱা দাঙিব ভালছে আমি এতিয়া ঘৰত গৈছোঁ বলক এই দাঙি আছে যিহেতু মোৰ ভাগৰ লাগে স্পীডি যায়গৈ ন সেইকাৰণে মই
এতিয়া দেখাব নাই এই দাঙি থাক গৈ থাক আমি ঘর গৈছো বল এই আমি হে লাগিলে লাইক শেয়ার কমেন্ট সাবস্ক্রাইব কৰিব কি হ'ল আমি এতিয়া পান্ধ ফলে বা আহিলো ঘর গৈছো পান্ধ ফলে আপোনাল দেখাইছো বল আমি আকো টেঙা খৰত লাম কি ৰামলে হেবলা বা গৈছো আহো পান্ধ আছ দিকে হেবলা বা গৈছো আমি গাইজ মোৰ ইনষ্টাগ্ৰামত ফ'ল' পঠাই দিয়ক গাইজ মোৰ লক্ষ্য সোণাৰ ফালে লক্ষ্য সোণাৰ ফালে আছে ইনষ্টাগ্ৰামত আপোনালোকে ফটোখন চাই লওক ইনষ্টা আই ডিৰ ফটোখন চাই লওক আমি এইফালে গৈছোঁ অলপ আৰু বেছিটো নাই আমি তেহেঁত পাবলৈ আপোনালোকক দেখাই আছোঁ লেটছ গ' গাইজ আমি এতিয়া ঘৰত গৈছোঁ সেইকেইটা ল'ৰাকেইটা সেই ল'ৰাকেইটা আৰু পান্ধ ফালে গ'লগৈ সেইকেইটা ডেঞ্জাৰ আছে ল'ৰাকেইটা নকওঁ আৰু আমি এইফালে পৰা গৈছোঁ আমি এতিয়া গৈছোঁ টেঙাহাট পামগৈ বলক আমাৰ পুতলাই ষ্টাণ্ট এটা দেখাব চাবি দেই এইফালে চা আৰু বাৰু দেখাব চাই থাকক দেখাই দিয়া দেখাই দিয়া নোৱাৰিলোঁ নাই দেখাই থাক হেই দেখাই থাক এইফালে চ পাইছেগৈ ল'ৰাটো বহুত পাইছেগৈ পাইছেগৈ বল আমি ফাইনেলি তেহেঁত পাই গ'লোঁ এতিয়া তেহেঁতৰ পৰা ঘৰ যাওঁ বলক এইফালৰ পৰা গৈ আছোঁ ৰাইট ছাইডে ঘূৰি দিম আমি কোন কোন নাই আমি এতিয়া ঘৰত যাইছোঁ ঘৰত গৈছোঁ ভিডিঅ'টো অলপ পিছত সামৰি দিম গাইজ ভিডিঅ'টো ইয়াতে সামৰিছোঁ ভাল লাগিলে যদি লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব বেয়া নাপাব মই যিহেতু এইকেইদিন ষ্টাণ্ট নাই দেখুওৱা এইকেইদিন মানে মোৰ ব্ৰেকডাল নাই ন সেইকাৰণে মই দাঙিব নাপাওঁ ব্ৰেকডাল অৰ্ডাৰ দি দিছোঁ কাইলৈ বা পৰহিলৈ আহিব সোমবাৰে বা মঙলবাৰে সেই দুটা দিনতে আহি যাব মোৰ মঙলবাৰে আহিব নেকি ব্ৰেকডাল আহি যাব আপোনালোকক দেখাম ব্ৰেকডাল আহিলে তাৰপিছত মজা মজা ষ্টাণ্ট দেখাম বলো আমি গৈছোঁ এতিয়া ভিডিঅ'টো ইয়াতে সামৰিছোঁ ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব বেয়া লাগিলে ডিছলাইক মাৰিব বাই গাইজ লেটছ গ' গাইজ